মানুহ একমাহ হৈছে সি বোলে আজি খানা চানা দিব পুৰা তামাম এনজয় কৰিব আহিছে আজি আৰু ইয়াতে থাকবো আজি কোনোবা যদি লগ কৰিব বিচাৰা তেতিয়াহ'লে আহিব পাৰা ভিডিঅ' কৰিম একেলগে ভিডিঅ' কৰিব কেইটা আহিছা তোমালোক আমি চাৰিজন এয়া খেতিকে দোকানত আহি কেনেকুৱা পাইছে সি ধুনীয়াকে ক'ব ভাল লাগছে কাষ্টমাৰ দেখাই দিছোঁ আৰু কি কি বনাইছে বঢ়িয়াকৈ মই চববিলাক দেখাই থাকিম আৰু পিছত ধামাকা ভিডিঅ' আহি আছে এতিয়া আমি শ্বুটিং কৰা জেগাত লাগি যাম যাম আৰু এয়া বঢ়িয়াকৈ আহি আছো বিকাশে গাড়ী চলাইছে এটা পিছত বহি আছে আমি কি আনবা যাই আছো মানে গাহৰি কোনোবা আহিছে যদি ধুনীয়াকৈ গাহৰিটো খানাটো খাম আমি তাৰপিছত এয়া যাই আছো ইফালে দি ইফালে দি যাই থাকিলে কিছু সময় পিছত পাম যায় আৰু বঢ়িয়াকৈ ড্ৰাইভিং কৰিছে ইয়াৰ শাস্তি কৰিব নোৱাৰা গাড়ী চলোৱা মানুহ শাস্তি কৰিব নালাগে ই গাৰ্লফ্ৰেণ্ডৰ লগত কথা পাতি আছে আৰু বজাৰ চজাৰ কৰি বঢ়িয়াকৈ এতিয়া বৰ্তমান আমি শ্বুটিং কৰি আছোঁ আৰু শ্বুটিঙৰ স্পট আপোনালোকক দেখাব লাগিব মই চেষ্টা কৰি থাকিম কেনেকৈ কৰোঁ আমি শ্বুটিং এয়া আৰম্ভ হৈ গৈছে চাহ খোৱাৰ পৰা যি গৰম চাহ বনাইছ খ হ'ব নেকি কাপোৰ লাগে হে তোমাৰ কাৰণে কাপোৰ আনা আৰু বিয়াৰ পেণ্ডেলত তেনে ওচৰ কাপোৰ মাৰা আকে কথা কম কাপোৰ লাগিব এতিয়া তোক তিৰপল এখন আছে চিলে ল'বা তোমাৰ মতে চিলে ল'বা যিকে লাগে কাপোৰ হে এই গিৰে কিমান টেনচন হৈছে মাথাটোত তুমি কি বুজবা কাৰণ যি অকৰা দিৰি কেনেবা বলি দিব মোক বঢ়িয়া বঢ়িয়া আৰু ইয়াৰ শ্বুটিং হৈ আছে এনেকে তাৰপিছত এখানে নাম কি হব এই পূজাৰ কাপোৰ পূজাৰ কাপোৰ হব আৰু তিৰিবাৰ কি চিন আছে এইবাৰ মোৰো আছে একে চিষ্টেম ই যি মোৰো সেই এয়া শ্বুটিং হৈ আছে বঢ়িয়াকৈ আৰু শ্বুটিং শেষ আহিলোঁ একদম মংগলদৈ টাউনত কি কাৰণত আহিছোঁ মই দেখাই থাকিম ধুনীয়াকৈ আজি এক বছৰ উঠিব মল্লা আজি এক বছৰ হ'ল যোৱা বছৰ মই ভিডিঅ' বনাইছোঁ স্নেকাছ আজি এক বছৰ অতিক্ৰম কৰিলা এয়া বাৰ্থডে আজি আৰু ভাল লাগিল এয়া আমোৰ লগত আহিছে দনচালৈ তাৰপিছত এইফালে আহিছে চাই লওক ব্লেক এণ্ড হোৱাইট তিৰি পাইছে বিকাশ আহিছে আৰু আমি শ্বুটিং কৰিলোঁ শ্বুটিং কৰিলোঁ দিনত বাৰু কথা নাই বঢ়িয়াকৈ কাটিম দাদাৰ নামটো কোৱা জানদীপ এয়া কি কবি আজি কেনেকুৱা লাগছে ভাল লাগছে বঢ়িয়া লাগছে আৰু একেলগে পঢ়া চলি ইমান ধুনীয়া এখন দোকান দিছে আৰু আগুৱাই গৈছে সেইকাৰণে মানে সদায় আগুৱাই যাওক আৰু সকলো আহক নেকি বঢ়িয়া আৰু এয়া পাপু তাত আহি আছে বাৰু যথেষ্টখিনি আৰু এইটো ভিডিঅ' চাই পূজাত ধামাকা অফাৰ দি আছে আহিবি এই অফাৰ আছে নাই আমাৰ মিষ্টাৰ ব্লেক ব্লেক আৰু মিষ্টাৰ হোৱাইট বহুত ভাল লাগিল ইয়াৰ ফালৰ পৰা মোৰ ইয়াৰটোৱে বাৰু ময়ে কৈ দিছোঁ আইচা জি ভাই বহুত বেছি ভাল লাগিল নেকি আমাৰো ভাল লাগিল পাপুৰো ভাগ্য ভাল ইহঁতৰো ভাগ্য ভাল আমাৰ ঘৰত আহোঁতে ধুনীয়াকৈ আহি ইহঁতক লৈ আহিলোঁ চোতাল নহয় এখন চোতাল চোতাল এই আমাৰ এখন নমৰা গৰু গোবাই দি মোচা চোতালহে এইখন এইখন বাৰু ভালে এই আৰু এয়া ধুনীয়াকৈ এটা ফাচাৰ ফুচুৰ কিবা কৰি আছে তাৰপিছত ইফালে ৰখি আছো আৰু দম ভাগ লগৰ আৰু লগৰে বাৰু একেলগৰে আৰু ভাল লাগিল এতিয়া কেকটো আমি মাদা কৰিম সকলোৱে চাই থাকক আৰু দোকানত লাগি আহক ভাল লাগিল বঢ়িয়া বঢ়িয়া জোতা আছে এয়া মই একযোৰ তিৰিবক দিম মই কি তোমাক দিম বাৰু তোমাক তাৰপৰা মোজা একযোৰ দিম কাৰোবাক যদি ৰাম ছাগলী লাগে মোৰ লগত যোগাযোগ কৰিবি ঘৰত এতিয়া আধাৰ দিয়া পাত দিয়া মানুহ নোহোৱা হৈছে সেইকাৰণে বহুত হাৰাশাস্তি হৈ আছে মোৰ শ্বুটিং থাকে প্ৰগ্ৰাম থাকে দোকান থাকে
সেইকাৰণে এতিয়া ঘৰতে কোনোবাৰ পৰা আধা আনি দি আছো। অলপমান অসুবিধা হৈ আছে আমাৰ পোন্ধা লেগি, এয়া এইটো ছাগলী মাকাটো গাভিন হৈছে, বাহা নামছিয়ে ধৰ জল জলকৈ ওলাই আছে গাখীৰকেইটা। তাৰপিছত ইফালে আৰু এটা আছে, এইটো এইটো গাভিন হৈছে, এইটো দুইমাহমান পিছত দিবয়ে। টেনচন ল'ব নালাগে, 8680570804 যোগাযোগ কৰি আহিলে হয়।